দিনটো এনেকৈ মোবাইল স্ক্ৰল কৰি কৰি ইনষ্টাগ্ৰামত ৰিল চাই থাকোঁতে কিমান টাইম পাৰ হৈ যায় গমেই পোৱা নাযায়। সিহঁতৰ ইনষ্টাগ্ৰামৰ ৰিলৰ পৰা অলপমান দূৰত থাকি মাজে মাজে অলপমান বেলেগ বেলেগ কামো কৰিব লাগে, কাৰণ এনেকৈ টাইম কেনেকৈ স্পেণ্ড হয় একেবাৰে ধৰিব নোৱাৰি। আৰু মোৰ নিচিনা আপোনালোকৰো কোনোবা এনেকুৱা হয় নেকি যে ইনষ্টাগ্ৰাম বা ফেচবুকত ৰিল চাই আছে বা ষ্টৰি চাই আছে বা এনেকুৱাকৈ স্ক্ৰল কৰোঁতে কৰোঁতে আপোনাৰ টাইমবোৰ বহুত খৰচ হৈ যায়, লাষ্টত গম পাই যে তেৰিকা মইতো এইখিনি কৰিব লগা আছিল, মই এইখিনি কৰিব লগা আছিল, এনেকুৱা টাইপৰ চিন্তা হয় নেকি? কমেণ্ট ছেকশ্যনত জনাব এইখিনি বাৰু। তো এই ভিডিঅ'টো ষ্টাৰ্ট কৰিম বুলি মই আধা ঘণ্টা আগতে বহিছিলোঁ ইয়াতে, বাট আধা ঘণ্টাৰ পৰা মোবাইলটো অলপমান স্ক্ৰল কৰোঁতে কৰোঁতে আধা ঘণ্টা কেনেকৈ পাৰ হ'ল একেবাৰে গম নাপালোঁ। আৰু এই ভিডিঅ'টো আজি এনেকৈ ষ্টাৰ্ট কৰি আছোঁ, আৰু এই ভিডিঅ'টো আজি বহুত বেছি স্পেচিয়েল হ'ব যাই আছে। নিশ্চয় আপোনালোকে টাইটেল থাম্বনেইল গোটেইখিনি চাই কিনে গম পায়ে গৈছে অলৰেডি কিয় ইমান স্পেচিয়েল হ'ব যাই আছে ভিডিঅ'টো। আৰু হয়, আপোনালোকে ঠিকে ধৰিছে, আজি প্ৰায় 2 বছৰৰ কষ্টৰ পিছত হয়, কিছুমানৰ ধৰক কিছুমান 10 দিনত হৈ যায়, কিছুমানৰ 1 বছৰ হয়, কিছুমানৰ 5 দিনত হয়, সেইবিলাক মই ক'ব নাযাওঁ, বাট মোৰ যিখিনি লাগিছে মই সেইখিনি কৈ আছোঁ। প্ৰায় 2 বছৰ হয়, 2 বছৰ কষ্ট কৰাৰ পিছত ফাইনেলি মোৰ চিলভাৰ প্লে বটন আহি পাই গ'ল। আৰু যিটো মোৰ সন্মুখত আছে বৰ্তমান, সেইটো আপোনালোকক আজি আনবক্সিং কৰি কিনে নিজেও চাম, ধুনীয়াকৈ আপোনালোকক ধুনীয়াকৈ দেখাম। আৰু এই চিলভাৰ প্লে বটনটো আহিব লগা দিনটো বহুত আগতে পাৰ হৈ গৈছে। যেতিয়া আমি অল আছাম ৰাইড ছিজন 2 কৰি আছিলোঁ, যেতিয়া আমি কোকৰাঝাৰ পাইছিলোঁ, কোকৰাঝাৰ পোৱাৰ টাইমত মোৰ প্ৰায় 1 লাখ ছাবস্ক্ৰাইবাৰ হৈ গৈছিল। আৰু সেই 1 লাখ ছাবস্ক্ৰাইবাৰ হোৱা মোমেণ্টটো ধুনীয়াকৈ আমি চেলিব্ৰেশ্যনো কৰিছিলোঁ, তাতো ভিডিঅ'ৰ জৰিয়তে আপোনালোক ধুনীয়াকৈ দেখাইছোঁ বাৰু। সেই চেলিব্ৰেশ্যনটো আধৰুৱা হৈ আছিল যেতিয়ালৈকে এই চিলভাৰ প্লে বটনটো মোৰ হাতত পোৱা নাছিল। আৰু সেই এচিভমেণ্টটো আজি এই চিলভাৰ প্লে বটন হাতত থকাৰ পিছত সেই এচিভমেণ্টটো কমপ্লিট হৈ গৈছে। 1 লাখ ছাবস্ক্ৰাইবাৰ হোৱা এই সুখৰ মুহূৰ্তখিনি আজি সম্পূৰ্ণ হৈছে, হাতত যেতিয়া মোৰ চিলভাৰ প্লে বটন আছে। আৰু এই চিলভাৰ প্লে বটনটো আহিব লগা দিন আছিল প্ৰায় 6 মাহমান আগতে, আৰু 6 মাহৰ পিছত আহি আছে। তাৰ কাৰণটো এইটোৱে, আপোনালোকে গম পায় মই তাৰ পৰা অহাৰ পিছত গৈছিলোঁ যাত্ৰা, আমাৰ গানৰ শ্বুটিং চলি আছে, তাতে গৈছিলোঁ। তাৰপিছত তাৰ পৰা আহি আৰু নেপাল গ'লোঁ, নেপালত অলপ টাইম ফাঁচি গ'লোঁ, ফাঁচি কিনে আহিলোঁ। তেনেকুৱাকৈ অলপমান ঘূৰা পকা হৈ আছিল আৰু সময় পোৱা নাছিলোঁ। আৰু যিহেতু মই ফাৰ্ষ্ট টাইম এপ্লাই কৰি আছিলোঁ, এনেকুৱা টাইপৰ বস্তুটো ফাৰ্ষ্ট টাইম এপ্লাই কৰি আছিলোঁ, ক'ত কেনেকৈ কি কৰে মই একেবাৰে চাই কিনে ভালকৈ এপ্লাই কৰিম বুলি ভাবিছিলোঁ। মই এইটো বিচৰা নাছিলোঁ যে মোক সৰহকৈ এপ্লাই কৰি দিওঁ আৰু কিবা এটা ভুল হওক আৰু এইটো মোৰ লগত আহি নাপাওঁ, সেইটো ভুল বিচৰা নাছিলোঁ কেতিয়াও। কাৰণ আপুনি যেতিয়া ইউটিউবত যিকোনো বস্তু এপ্লাই কৰিব বা গুগল এডচেঞ্চ কোডো যেতিয়া আপুনি এপ্লাই কৰিব, তেতিয়া এটাও যদি আপোনাৰ কিবা এটা ভেৰিফিকেশ্যনত ভুল হৈ যায়, যদি আপোনাৰ এড্ৰেছত ভুল হৈ যায়, তেনেহ'লে আপোনাৰ ঘৰত সেইটো বস্তু আহি নাপাব। তাৰ কাৰণে মই ৰিস্ক লোৱা নাই আৰু আৰামছে ভাবিছিলোঁ চাই মেলি ধুনীয়াকৈ এপ্লাই কৰিম। আৰু ধুনীয়াকৈ যেতিয়া সময় পালোঁ তেতিয়া ধুনীয়াকৈ চাইছোঁ, ভিডিঅ' চাইছোঁ, 2-3টামান ভিডিঅ' চাই কিনে। ইউটিউবত গোটেইখিনি বস্তু পায়ে যায় আপোনাৰ চালে, তো ধুনীয়াকৈ চাই মেলি ধুনীয়াকৈ এপ্লাই কৰিছোঁ, পঢ়ি মেলি কিনে। আৰু ফাইনেলি আমাৰ মাজত আহি পাই গ'ল চিলভাৰ প্লে বটন। ধুনীয়াকৈ এইটো আজি আনবক্সিং কৰি আপোনালোক ধুনীয়াকৈ দেখাম এণ্ড বহুতখিনি কথা পাতিম একেলগে। লেটছ গো। আৰু এই চিলভাৰ প্লে বটনটো আনবক্সিং কৰাৰ আগতে মই থেংক ইউ ক'বই লাগিব আপোনালোক সকলোকে। আপোনালোকৰ অকল মৰম ভাল পোৱাৰ কাৰণে এইখিনি সক্ষম হৈছে যে আজি মোৰ হাতত এই চিলভাৰ প্লে বটনটো আছে। আৰু আপোনালোকৰ লগতে মোক যিসকলে সহায় কৰিছিল, যিসকলে হেল্প কৰিছিল এই ইউটিউব জগতত ভৰি ৰখাৰ টাইমত, আৰু এই ইউটিউব জগতত মই আগবাঢ়ি যোৱাৰ কাৰণে যিখিনি মানুহে হেল্প কৰিছিল, আৰু সেই সকলোকে থেংক ইউ ক'বই লাগিব এবাৰ নহয় এবাৰ। প্ৰথমতেতো SBN ভাই, আমাৰ শিবুক থেংক ইউ ছ' মাছ। তাৰপিছত বিকাশ দা আছে, গুৰুং দা, উজ্জ্বল দা, BJK, আয়ুব, আমাৰ যিখিনি নেক্সট লেভেল টিমৰ গ্ৰুপ, আৰু সেই গ্ৰুপ সকলোকে থেংক ইউ ছ' মাছ। মোৰ মা দেউতাকো থেংক ইউ ক'ব লাগিব, কাৰণ বহুত বেছি ছাপোৰ্ট কৰিছিল। তো বহুতে বহুত কথা কয় যে ঘৰৰ পৰা ছাপোৰ্ট পালেহে আচল ছাপোৰ্টটো পোৱা যায়, আৰু মই ঘৰৰ পৰা সদায় ছাপোৰ্ট পাই আহিছিলোঁ। আৰু ঘৰৰ পৰা পোৱা ইমান মৰম, ইমানখিনি ছাপোৰ্ট, আৰু সকলোৰে পৰা পোৱা ইমানখিনি মৰম ভাল পোৱা, আৰু আপোনালোকে কৰা আশীৰ্বাদৰ কাৰণে আজি এইখিনি সম্ভৱ হৈ উঠিছে যে মোৰ হাতত আজি ইমান ধুনীয়া এটা এৱাৰ্ড চিলভাৰ প্লে বটন, যিটো ইউটিউবৰ পৰা মোক পঠাইছে আৰু মোৰ হাতত আছে বৰ্তমান। আৰু এইটো আনবক্সিং কৰি কিনে এই চিলভাৰ প্লে বটনটোৰ ফিলটো ল'বৰ কাৰণে মোৰ বহুত বেছি এক্সাইটমেণ্ট লেভেলটো বাঢ়ি আছে মোৰ, কাৰণ ফাৰ্ষ্ট টাইম, লাইফৰ ফাৰ্ষ্ট টাইম এনেকুৱা এটা গিফ্ট, এনেকুৱা এটা আনকমন গিফ্ট নিজে আনবক্সিং কৰি আছোঁ, নিজে লৈ কিনে হাতত, মানে কিবা এটা বেলেগ ফিল হৈ আছে। মোৰে হয়, এইটো বিশ্বাস কৰিব লাগিব। আৰু আপোনালোকৰ মৰম ভাল পোৱাৰ কাৰণে এইখিনি পাইছোঁ, সদায় এইখিনি কথা মনত ৰাখিম মই। আৰু আপোনালোকে ভাল পোৱা বস্তু আৰু আপোনালোকৰ সন্মান ৰক্ষা কৰি কিনে ইউটিউবত ভাল ভাল কণ্টেণ্ট দিবলৈ চেষ্টা কৰি থাকিম আগলৈকেও। তো এতিয়া দেৰি নকৰোঁ, ধুনীয়াকৈ ইয়াক সন্মান দি কিনে কাটাৰেৰে আৰু এইফালে চিলভাৰ প্লে বটনটো আমি অলপ দেখা পোৱা হৈয়ে গৈছোঁ। আৰু যিমানে
বক্সটো আনবক্সিং কৰি আছোঁ ইমানে এক্সাইটমেণ্ট লেভেলটো বেছিকৈ বাঢ়ি আছে বাট এই এক্সাইটমেণ্ট লেভেলটো বেছি বাঢ়ি থাকিব নিদিওঁ মই অতি সোনকালে শেষ কৰি দিম বাট তাৰে আগতে ধুনীয়াকৈ এখন লেটাৰ আহিছে ইউটিউবৰ পৰা আৰু যিখন লেটাৰ ধুনীয়াকৈ লিখা আছে আৰু কি লিখা আছে 2 লাইনমান অলপমান পঢ়ি শুনাই দিছোঁ বাৰু মই আপোনালোকক Do you remember your first subscriber, your 100 subscriber or your 1000 subscriber? Chances are you do and we know that we will definitely remember your 1 lakh subscriber. আৰু বহুত ধুনীয়া ধুনীয়া কথা লিখা আছে কাগজখনত গোটেইখিনি ইংলিছত লিখা আছে অলপমান টাইম লাগিব পঢ়াৰ কাৰণে মোক আৰু পঢ়িম ধুনীয়াকৈ আৰু আপোনালোকে যদি পঢ়িব বিচাৰে ধুনীয়াকৈ চাই ল'ব পাৰে আৰু এনেকুৱা এখন লেটাৰ পঠাইছে ইউটিউবৰ পৰা যিখন লেটাৰ আহিছে চিধা আমেৰিকাৰ পৰা তো লেটাৰখন অলপমান সন্মান দি কিনে ছাইডত ৰাখিছোঁ ধুনীয়াকৈ লেটাৰখন আৰু এতিয়া মেইন চিলভাৰ প্লে বটনটো আনবক্সিং হ'ব আপোনালোকৰ সন্মুখত মোৰ সন্মুখত লেটছ গো ব্লেক পেপাৰখন অলপমান চাইড কৰি ৰাখিছোঁ আৰু এইফালে আছে চিলভাৰ প্লে বটন আৰু যিটো এচিভমেণ্ট পোৱাৰ কাৰণে এজন ইউটিউবাৰে সদায় চেষ্টা কৰে আৰু সদায় কষ্ট কৰি যায় ষ্ট্ৰাগল কৰি যায় একেবাৰে গ্ৰাউণ্ড লেভেলৰ পৰা একেবাৰে 1 লাখ ছাবস্ক্ৰাইবাৰ হোৱালৈকে আৰু 1 লাখ ছাবস্ক্ৰাইবাৰ হোৱাৰ পিছত তো এনেকুৱা এটা এচিভমেণ্ট আহে এজন ইউটিউবাৰৰ লগত ৱাও এনেকৈ প্লাষ্টিকৰ পৰা অলপমান গুচাওঁ আৰু ৱাও ৰিয়েলি আল্টিমেট তো আপোনালোকৰ কাৰণে এই ভিডিঅ'টো একো নতুন নহ'ব কাৰণ আপোনালোকে চাগে বহুতৰে এনেকুৱা আনবক্সিং ভিডিঅ' চাই থৈ দিছে এনেকুৱা চিলভাৰ প্লে বটন চাই থৈ দিছে বাট মোৰ কাৰণে যিটো ফিল পাই আছোঁ মই সঁচাকৈ আল্টিমেট ফিল এনেকুৱা প্লে বটন মই বহুত দেখা পাইছোঁ বাট যেতিয়া এই প্লে বটনটো আপোনাৰ নিজৰ এনেকুৱাকৈ চেনেলৰ নাম লিখি আহিব যিটো চেনেলৰ কাৰণে আপুনি কষ্ট কৰি আছিল ইমান দিনে যিটো চেনেলৰ কাৰণে আপোনালোকে এটা ছাবস্ক্ৰাইবাৰ সদায় বাঢ়ি থকা দেখা পাইছিল যিটো চেনেলক ছাবস্ক্ৰাইব কৰিবৰ কাৰণে সদায় মই নিজৰ লগৰ বন্ধুখিনিক শ্বেয়াৰ কৰিছিলোঁ লিংক পঠাইছিলোঁ আৰু সেই বন্ধুখিনিয়ে ছাপোৰ্ট কৰিছিল লাষ্টত গৈ কিনে এজনকৈ বাঢ়ি কিনে হৈ গৈছিল 1 লাখ ছাবস্ক্ৰাইবাৰ আৰু সেই কষ্ট কৰি থকা চেনেলটোৰ নাম যেতিয়া এনেকুৱাকৈ লিখা আহে ফিল দ্য ৰাইড উইথ সমীৰণ বুলি নিজৰ প্লে বটনটোত সেই ফিলটো সঁচাকৈ আল্টিমেট ফিল হয় সেই ফিলটো সঁচাকৈ অমূল্য ফিল হয় যিসকলে কণ্টেণ্ট ক্ৰিয়েট কৰে যিসকলে ইউটিউবত ভিডিঅ' দিয়ে সেই সকলোৰে সপোন থাকে যে এদিন নহয় এদিন সিহঁতে চিলভাৰ প্লে বটন এটা পাওক ইউটিউবৰ পৰা এটা এচিভমেণ্ট এৱাৰ্ড সিহঁতে পাওক আৰু ফাইনেলি আজি মোৰ ইমান বছৰৰ কষ্ট ইমান দিনৰ কষ্ট আজি পূৰা হৈ গ'ল চিলভাৰ প্লে বটন আহি গৈছে য'ত লিখা আছে ধুনীয়াকৈ মোৰ চেনেলৰ নামটো ফিল দ্য ৰাইড উইথ সমীৰণ আৰু যিটো চিলভাৰ প্লে বটনে মোক আৰু ইনস্পায়াৰ কৰিছে যে নতুন ভিডিঅ' দি থাকোঁ নতুন কণ্টেণ্ট ক্ৰিয়েট কৰি থাকোঁ নতুন ভাল ভিডিঅ' আপোনালোকৰ আগত দিব পাৰোঁ চব মানুহে এটা কথা কয় যে সময়ৰ বস্তু সময়তহে পোৱা যায় তেনেকুৱা মোৰ লগতো হৈছিল মই ভিডিঅ' বনোৱা আজি বহুত দিনে হৈ গ'ল বাট ছাবস্ক্ৰাইবাৰ লাহে একেবাৰে গ্ৰ'থ হৈ আছে ছাবস্ক্ৰাইবাৰ একেবাৰে পাবৰ কাৰণে বহুত কষ্ট কৰিছিলোঁ যে ছাবস্ক্ৰাইবাৰ বাঢ়ক সপোন দেখিছিলোঁ বাট একেলগে ছাবস্ক্ৰাইবাৰ অহা নাছিল কেতিয়াও সদায় অলপ লাহে বাঢ়ি গৈ আহিছিল তো ইউটিউবত মই ভিডিঅ' দি ইউটিউবত ভিডিঅ' বনাই এনেকুৱা এটা সময় মোৰ জীৱনত আহিছিল যে মই ভিডিঅ' বনাব একেবাৰে মন নোহোৱা হৈ গৈছিল ছাবস্ক্ৰাইবাৰ একেবাৰে বাঢ়া নাছিল এনেকুৱা টাইপৰ চিটুৱেশ্যন মাজে আহি গৈছিল বাট নিজকে একেবাৰে ষ্ট্ৰং কৰি কিনে সদায় আগবাঢ়ি গৈছিলোঁ ভিডিঅ' বনাই গৈছিলোঁ আপোনালোকৰ কাৰণে আৰু আপোনালোকে মৰম দি গৈছিল অলপকৈ হ'লেও মৰম ভালেখিনি দি গৈছিল আৰু তেনেকৈ আজি প্ৰায় 1,70,000 ছাবস্ক্ৰাইবাৰ আছে মোৰ এই ইউটিউব চেনেলটো তো থেংক ইউ ছ' মাছ আপোনালোকৰ এই মৰম সঁহাৰি মই কেতিয়াও পাহৰি নাযাওঁ আৰু যেতিয়ালৈকে পাৰিম তেতিয়ালৈকে ইউটিউবত সদায় ভিডিঅ' বনাই যাম আপোনালোকৰ কাৰণে ধুনীয়া কণ্টেণ্ট আনিব ট্ৰাই কৰি যাম তো থেংক ইউ ছ' মাছ ইমানখিনি মৰম দিয়াৰ কাৰণে আগলৈকে এনেকৈ মৰম দি থাকিবলৈ আশা থাকিল আৰু মই চেষ্টা কৰিম আপোনালোকৰ কাৰণে ভাল ভিডিঅ' আনি থাকিবৰ কাৰণে তো এই ভিডিঅ'টো বেছি লম্বা নকৰোঁ একেবাৰে শ্বৰ্ট এণ্ড চিম্পল ৰাখিছোঁ এই ভিডিঅ'টো বাট এই ভিডিঅ'টো বহুত বেছি স্পেচিয়েল হয় এই ভিডিঅ'টো মোৰ মনৰ একেবাৰে কাষত থাকিব তো এই ভিডিঅ'টো আপোনালোকে যিমান পাৰে কমেণ্ট ছেকশ্যনত গৈ কিনে কমেণ্ট কৰি কিনে পূৰা ভৰ্তি কৰি দিয়ক লাইক এটা কৰিব আৰু কমেণ্ট কৰিব বাকী মই একো নকওঁ বাছ লাইক আৰু কমেণ্ট কৰিব একেবাৰে পাহৰি নাযাব কাৰণ এই ভিডিঅ'টো বহুত বেছি স্পেচিয়েল অকল মোৰ কাৰণে বুলি নহয় আপোনালোকৰ কাৰণে স্পেচিয়েল কাৰণ আপোনালোকৰ মৰম ভাল পোৱাৰ কাৰণে এই ভিডিঅ'টো বনি আছে এই ভিডিঅ'টো আপোনালোকৰ অলপ মৰম ভাল পোৱাই হয় চিলভাৰ প্লে বটন আনবক্সিং ভিডিঅ' বাকী এই ভিডিঅ'টো এইখিনিতে কৰিছোঁ লগ পাই আছোঁ অন্য এটা ভিডিঅ'ত কেনেকুৱা পালে চাই কিনে জনালে পাহৰি নাযাব সেইকাৰণে ফাৰ্ষ্ট টাইম চাই আছে ছাবস্ক্ৰাইব নিশ্চয় কৰি যাব থেংক ইউ ছ' মাছ লগ পাই আছোঁ অন্য এটা ভিডিঅ'ত টিল দেন বাই টাটা